হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বৰহোলাৰ গ্ৰামাঞ্চলতো বৰ্তমান ভোগালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে। আৰু আজি আমি বৰ্তমান উপস্থিত আছোঁ বৰহোলাৰ নগাবাদ সোণোৱাল গাঁৱত। এই সোণোৱাল গাঁওখনত বৰ্তমান অৰ্ধশতাধিক পৰিয়ালে বৰ্তমান একত্ৰিত হৈ তেওঁলোকে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে। সুদূৰত এনেদৰেই এটা বৃহৎ ঘৰৰ আকৃতিৰ তেওঁলোকে এটা ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু এই ভেলাঘৰটোৰ তলতেই বৰ্তমান এনেদৰে বিহু জোৰা পৰিলক্ষিত হৈছে। খুবেই এক আনন্দমুখৰ পৰিৱেশ। ইয়াৰ গ্ৰামাঞ্চলৰ লোকসকল সমবেত হৈ ইয়াত এনেদৰে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলাইছে। তেওঁলোকে প্ৰতি বৰ্ষতে এনেদৰে ব্যাপক প্ৰস্তুতিৰে ভোগালী বিহুৰ অনুষ্ঠান আয়োজন কৰে আৰু তেওঁলোকে এইবাৰো কিন্তু তাৰ ব্যতিক্ৰম নহয়। ইয়াৰ সোণোৱাল গাঁৱৰ পৰা অৰ্ধশতাধিক পৰিয়ালে একত্ৰিত হৈ এনেদৰে তেওঁলোকৰ পথাৰত ভেলাঘৰ সাজি এইবাৰো মাঘ বিহুটো উলহ মালহেৰে উদযাপন কৰাৰ তেওঁলোকে হেঁপাহ মনত পুহি ৰখা দেখিবলৈ পোৱা গৈছে। আৰু তাৰ এই প্ৰতিফলন যে ইয়াৰ মহিলাসকল ওলাই আহিছে আৰু এসপ্তাহ ধৰি ইয়াতেই তেওঁলোকে আহাৰ গ্ৰহণ কৰাৰ লগতে ভোজে ভাতে খাই আনন্দ উল্লাহ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। আৰু ভেলাঘৰৰ সন্মুখত এনেদৰে আজি বিহু জৰিছে। খুবেই এক আনন্দমুখৰ পৰিৱেশ। আমি ইচ্ছা নিজৰ দৰ্শকসকলক বৰহোলাৰ নগাবাদ সোণোৱাল গাঁৱৰ পৰা পোনপটীয়াকৈ দেখুৱাই আছোঁ এনেদৰে ভেলাঘৰৰ সন্মুখত এইবছৰো মাঘৰ বিহুক আদৰাৰ ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলাইছে। গ্ৰামাঞ্চলৰ ৰাইজৰ আনন্দৰ সীমা নোহোৱা আনন্দ। গ্ৰামাঞ্চলৰ ৰাইজে এবাৰ যাতে উলহ মালহেৰে কোনো সমস্যা নোহোৱাকৈ ভোগালীক আদৰিব পাৰে তাৰ বাবে তেওঁলোকে সাজু হৈছে। গতিকে সকলো প্ৰকাৰে ধানে ধনে যাতে ভঁৰাললৈ যিহেতু পথাৰৰ পৰা সোণগুটি আনিছে তেওঁলোকে এবাৰ সকলোৱে সমিল মিলে পুনৰবাৰ এই নগাবাটৰ বৰহোলাৰ সোণোৱাল গাঁৱত যি তেওঁলোকে ভোগালীক আদৰাৰ প্ৰস্তুতি চলাইছে খুবেই এক আদৰণীয় পদক্ষেপ। খুবেই এক উল্লাস আৰু উদ্দীপনাৰ পৰিৱেশ বুলি ক'ব লাগিব। ইচ্ছা নিজৰ দৰ্শকসকলক দেখুৱাইছোঁ কেনেদৰে বৰ্তমান সোণোৱাল গাঁৱৰ পৰিয়াল কেইবাটাও পৰিয়ালে প্ৰায় অৰ্ধশতাধিক পৰিয়ালে এনেদৰে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলাইছে। মই মহিলাসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এনেদৰেই বহু সংখ্যক মহিলাই ইয়াত আনন্দ উল্লাহ প্ৰদৰ্শন কৰি আছে। আমি মহিলাসকলে পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। তেওঁলোকে দীৰ্ঘদিনৰ পৰা এনেদৰে প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে। কণ কণ শিশুসকলো মই পুনৰবাৰ দুখাবলৈ অনুৰোধ জনাইছোঁ এনেদৰে কণ কণ শিশুসকলো তেওঁলোকে আনন্দ উল্লাহ প্ৰদৰ্শন কৰিছে। মই তেওঁলোকৰ কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আপোনালোকে বহুত দিনৰ পৰা প্ৰস্তুতি চলাই আছে। ভাল বোলে আজি বোলে আমাৰ এই অনুষ্ঠানৰ তৰাণী সোণোৱাল গাঁও আপোনালোকৰ জৰিয়তে বোলে বহুত বহুত ধন্যবাদ জনাইছোঁ চেনেললৈ। এতিয়া আমি ভোগালী বিহুৰ কাৰণে আজি ডিচেম্বৰ 17 তাৰিখৰ পৰা আমি আৰম্ভ কৰিছিলোঁ। এই আৰম্ভ কৰা আজি জানুৱাৰী 28 তাৰিখে আজি আমি এই চেনেলৰ বিভাগতে আমি এই বহুকণ আগবাঢ়িম বুলি জনাইছোঁ। যাতে যোৱাবাৰ 2022 চনত ভালে ভালে গ'ল, এতিয়াও বৰ্তমান আহি আছে 2023 চন। এই 23 চনৰ বৰ্ষত অসমবাসীলৈ ভালে কুশলে থাকিব বুলি মই আমাৰ বহুত বহুত ভাল লাগিছে এই তৰাণীবাসী ৰাইজলৈ। আৰু এই তৰাণীবাসী ৰাইজৰ একত্ৰিত হৈ আমি ভোগালী বিহুৰ কাৰণে ভেলাঘৰ আয়োজন কৰিছোঁ। এই আয়োজন কৰি বহুতখন নথৈও আমাৰ আনন্দিত হৈছে। বহুত দিনৰ পৰা আমি এইখিনি আগবাঢ়িম বুলি ৰাইজক জনোৱা হৈছিলে। এতিয়া বৰ্তমান আমি ইমানতে মই কৈ সামৰণি। সোণোৱাল গাঁৱৰ গাঁওবাসীয়ে যে নগাবাদৰ নগাবাদ বৰহোলাৰ সোণোৱাল গাঁৱৰ গাঁওবাসীয়ে এনেদৰে উল্লাহ উদ্দীপনা কৰা তেওঁলোকে পৰিলক্ষিত হৈছে। তেওঁলোকে সমিল মিলে এইবাৰো যিহেতু সোণোৱাল গাঁৱৰ পথাৰত ভেলাঘৰ সাজি এইবাৰ বিহুটোক আদৰিব আৰু সকলোৱে সমিল মিলে গাঁওখনৰ প্ৰায় অৰ্ধশতাধিক পৰিয়ালে মিলি তেওঁলোকে ভোজ খাব। তাৰ বাবে এনেদৰে এয়াই হৈছে প্ৰস্তুতি। মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে বৰহোলাৰ নগাবাদ সোণোৱাল গাঁৱৰ এই পৰিৱেশ আমি ইচ্ছা নিজৰ দৰ্শকসকলক ভেলাঘৰৰ বাকৰিৰ পৰা দেখুৱাই আছোঁ। এনেদৰে বৰ্তমান বৰহোলাৰ নগাবাদ সোণোৱাল গাঁৱৰ ভেলাঘৰৰ বাকৰিত আনন্দ উল্লাহ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। বিভিন্ন উদাহৰণ দেখুৱাইছে এনেদৰে এক আটক ধুনীয়া তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছে। মই পুনৰবাৰ দেখুৱাইছোঁ এটা অসম আকাৰৰ আৰ্হি ঘৰৰ তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু এইটো ভেলাঘৰ তেওঁলোকে নিৰ্মাণ কৰি এটা আদৰ্শ দেখুৱাব বিচাৰিছে যাতে এইখন গাঁৱৰ লোকসকলে একতাৰ দোলেৰে বান্ধ খাই আছে। তেওঁলোকে অসমবাসীক এক ইতিবাচক বাৰ্তা দিব বিচাৰিছে যে ৰাজ্যবাসী সদায় এনেদৰে একতাৰ দোলেৰে বান্ধ খাই থাকক আৰু এই ভোগালীয়ে তাৰ পৰিচয় হৈ উঠক।
মাতো ভাল আ এটা ইয়াত কৰিম এটা ঢেকি হল কৰিম এটা ঢেকি হল মানে